আজি মই আকৌ আপোনালোকৰ মাজলৈ আহিছোঁ। আজি মই এটা নতুন ৰেচিপি লৈ আহিছোঁ, সেইটো হৈছে যিটো আমি ভাত যিটো আমি বনাওঁ বনালে, এতিয়া ঠাণ্ডা দিনততো আমি ভাত তেনেকৈ অলপ বনাওঁ, কেতিয়াবা থাকি গ'লে সেই ভাতখিনি আমি আকৌ পেলাই দিওঁ, বা এতিয়া ঠাণ্ডাততো আৰু ঠাণ্ডা ঠাণ্ডা ভাত খাব নোৱাৰি, সেইটো কাৰণে আমি পেলাই দিওঁ। কিন্তু সেই পেলনীয়া ভাতখিনি আমি এটা নতুন ষ্টাইলত বনাব পাৰোঁ। কেনেকৈ বনাম মই আপোনালোকক দেখুৱাই আছোঁ, ব'লক চাই থাকক। তাৰপাছত এতিয়া আমি যেতিয়া ভাতখিনিটো ভাজিম, ভাজিবলৈতো বনাব লাগিব, কি কি লাগিব চাওক। মই যোগাৰ কৰি লৈছোঁ ইয়াত। প্ৰথম মই আলু কাটি লৈছোঁ অলপমান, পিঁয়াজ জলকীয়া অলপমান কাটি লৈছোঁ, তাৰপিছত এয়া মটৰ লৈছোঁ আৰু কবি অকণমান আৰু গাজৰ, এইখিনি মই কাটি লৈছোঁ। তাৰপাছত ভাত বেছি লোৱা নাই, ভাত অলপমান লৈছোঁ এইখিনি। এতিয়া এয়া কেৰাহীত যেতিয়া তেল অলপ গৰম হ'ল, যেনেকৈ আমি বেলেগ চব্জি বনাওঁ তেনেকৈ পিঁয়াজ অলপ দি প্ৰথম ভাজি ল'ম। তাৰপৰা যেতিয়া এই চব্জিখিনি ইয়াত দি দিম, এতিয়া এইখিনি আমাৰ হৈছেহি অলপ ভাজি ল'লোঁ, অলপ হৈছেহি ঘৰতে আমি ইয়াতকৈ ভাতখিনি এইখিনি আমি দি দিলোঁ, ভাতখিনি দি দিম, দি অলপ ভালদৰে লৰাই ল'ম। লৈ আমি কেৰা পৰা অলপমান হালধি জোখমতে দি দিছোঁ, হালধি গুড়ি দিম। তাৰপৰা ইয়াত আকৌ এতিয়া অলপ নিমখ জোখমতে দি দিছোঁ আমি, তাৰপিছত অলপমান ধনিয়া পাউডাৰ দিম, অলপমান দিছোঁ বেছি দিয়া নাই অলপমান, আৰু ইয়াত অলপমান চাট মচলা, এইটো চাট মচলা অলপমান দি দিম। অলপমান চাট মচলা